নমস্কাৰ, মোৰ কবিতাৰ শিৰোনামা সুখ। কবি আনন্দ চন্দ্ৰ আগৰৱালা। সুখ সুখ বুলি মানুহ বলিয়া, নেদেখি সুখৰ মুখ। সুখ বিচাৰোঁতে পাই সংসাৰত দুখৰ উপৰি দুখ। দেখিও নেদেখা কিয় দিন কণা, সুখহে হাততে আছে। যিয়ে দিব পাৰে স্বাৰ্থ বলিদান, সুখবোৰে পাছে পাছে। অকল নিজৰ নিমিত্তে নহয় আমাৰ জীৱন ভাই, পৰৰ কাৰণে খাটিব পাৰিলে সংসাৰ সুখৰ ঠাই। পৰৰ অভাৱ পৰৰ দুখত হিয়া যদি বমি যায়, পৰক আপোন কৰিব পাৰিলে সংসাৰত দুখ নাই। শক্তি সামৰ্থ পৰৰ সুখত বিলাব পাৰিলে ভাই, পৰৰ কাৰণে কান্দিব জানিলে কান্দোনতো সুখ পায়। সকলো আপোন যত নৰ নাৰী, কাকনো বুলিম পৰ। পৰম পিতাৰ সকলো সন্তান, পৃথিৱী আমাৰ ঘৰ। গাই গোটা পেটে ভঁৰাল নহবা, লোকৰ দুখলৈ চোৱা। মানুহৰ সেৱা মানুহৰ পূজা, পবিত্ৰ বৰত লোৱা। মই মোৰ বুলি নাথাকিবা মজি, মহৰ জালত পৰি। মই মোৰ ভাবে তললৈ বুৰাব, নাপাবা ৰক্ষাৰ তৰি। সুখ দুখৰ মনেই কাৰণ, মনক ৰাখিবা ঠিক। ভাগ্যত লভিবা পৰম সন্তোষ, সাধিবা লোকৰ হিত। স্বাৰ্থৰ বাটত দুখৰ গাইত, খোজে পতি পিন্ধে ফুলে। নিস্বাৰ্থৰ বাট সেন্দুৰীয়া আলি, সুগন্ধি কুসুম ফুলে। যথাৰ্থ নিস্বাৰ্থ ধৰমী জীৱন, বিশ্বপ্ৰেম ভৰপূৰ। বিশ্বৰ সকলো ভাই ভনী তাৰ, সুখৰ নপৰে ওৰ। ধন্যবাদ।